হ্যালো এভরিওয়ান, তোমালোকৰ কাৰণে অতি ভাল খবৰ। বিশেষকৈ যিসকল ছাত্ৰ ছাত্ৰীয়ে এই বছৰ 2023 চনত হাইস্কুল শিক্ষান্ত পৰীক্ষাত অৱতীৰ্ণ হৈছিলা, সেই পৰীক্ষাৰ ফলাফল আজি 10 বজাত ঘোষণা কৰা হ'ব বুলি অলপ আগতে নটিফিকেশ্যন এটা আহিছে। আৰু সেই নটিফিকেশ্যনটোৰ মতে কোন কোন কেইটা ৱেবছাইটত আমি বা তোমালোকে সেই ৰিজাল্টখিনি গম পাব পাৰিবা, সেইখিনি মই তোমালোকক এতিয়া ভালকৈ বুজাই ক'ম। নটিফিকেশ্যনটো মই তোমালোকক দেখুৱাইছোঁ। আজিৰ নটিফিকেশ্যন হয় 22 মে'ৰ নটিফিকেশ্যন। তোমালোকে যদি চোৱা 22 মে'ৰ নটিফিকেশ্যনত কি দিয়া আছে, দিছ ইজ হিয়াৰ বাই notify this is hereby notified for information of all the candidates who appeared in the high school leaving certificate examination yet ki koise bakhini bor dorkar nai moi ta ekhini koi na thako tomake bikhe koi ki ki lagibo presently students will have to download their digital mode of mark sheet kene ka obtain koribo pariba 10 bojat koribo pariba mobile or koribo pariba আজি খালি তাৰ কাৰণে তোমালোকৰ কি লাগিব, ৰোল লাগিব আৰু নাম্বাৰ লাগিব। ৰোলটো তোমালোকে জানাই কি হয়, নাম্বাৰ কি হয় জানাই। খালি ক'ত ক'ত আহিব, ৱেবছাইট কেইটা কি কি, ৱেবছাইট কেইটা চাই লোৱা। ৱেবছাইট হৈছে, ফাৰ্ষ্টটো হৈছে sebaonline.org, ছেকেণ্ডটো হৈছে resultsassam.nic.in, www.indiaresults.com, www.results.shiksha আছে, www.assam.shiksha আছে। তাৰপিছতে 6 নম্বৰত আছে exametc.com, তাৰপিছতে আছে schools.9.com, তাৰপিছতে আছে assamresult.in, আৰু জাগৰণ যোছ এটা আছে .com, আৰু লাষ্ট আছে কি vidyavision.com। 10টা ৱেবছাইট দিয়া হৈছে। সেই 10টা ৱেবছাইটতে কি কৰা হ'ব, তোমালোকৰ ফলাফলখিনি ঘোষণা কৰা হ'ব। খালি তোমালোকক কি লাগিব, তোমালোকক ৰোল লাগিব আৰু নাম্বাৰ লাগিব। সেই বস্তুকেইটা তোমালোকে ভালকৈ ৰেডি কৰি ৰাখা, প্লাছ এই ৱেবছাইটকেইটা তোমালোকে লিখি লোৱা কেইটামান, কাৰণ অলপ সময়ৰ পাছতে এই যিবোৰ লিংক হ'ব, লিংকবোৰ লাহে লাহে শ্ল' হ'বলৈ লাগিব। আৰু যেতিয়া শ্ল' হ'ব তেতিয়া তোমালোকে ৰিজাল্টটো পাবলৈ অলপ সময় লাগিব। সেইটো কাৰণে লিংকখিনি সোনকালে তোমালোকে কাগজ এখনত নোট কৰা, যিকেইটা দৰকাৰী বুলি ভাবা, গোটেইকেইটা দৰকাৰী হয় তাৰে কোনোবা কেইটামানত বিচাৰি থাকিলে তোমালোকে অতি সহজতে পাই যাব। গতিকে থেংক ইউ, শুভেচ্ছা থাকিল। অলপ সময় আছে, অলপ সময়ৰ পাছতে গোটেই ৰিজাল্টটো ডিক্লেয়াৰ হৈ যাব।